কুলাৰীত ই ৰিক্সা চালক সন্থাৰ গুৰুত্বপূৰ্ণ আলোচনা সভা। আজি ই ৰিক্সা চালকৰ ওপৰত কিছু নিয়ম নীতি নিৰ্দেশনাক সকাহ প্ৰদানৰ হেতু পৰিবহণ বিভাগ, পৌৰ বিষয়া আৰু বীৰ লাচিত সেনা চৰাইদেউ জিলা নেতৃবৃন্দৰ উপস্থিতিত ই ৰিক্সা চলাচল সন্দৰ্ভত পূৰ্বৰ নীতি নিয়ম আৰু ই ৰিক্সা চালকসকলক নগৰত বান্ধি দিয়া নিয়মাৱলীৰ ওপৰত জিলা পৰিবহণ বিষয়া সোণাৰী পৌৰ নিগমৰ পৌৰপতিৰ সৈতে এক গুৰুত্বপূৰ্ণ আলোচনা হোৱা দেখিবলৈ পোৱা গ'ল চৰাইদেউ জিলা আয়ুক্তৰ কাৰ্যালয় সভাকক্ষত। যিহেতু নেকি আমাৰ ই ৰিক্সাৰ যি দীৰ্ঘদিনীয়া যি ৰাইজৰ যি সমস্যা, আমাৰ ই ৰিক্সা চালকৰ যি সমস্যা আৰু ই ৰিক্সাৰ ইউনিয়ন হৈ আজি যি আমাৰ উপায়ুক্ত মহোদয়ৰ কাৰ্যালয়ত যি আমাৰ সভা যি আহ্বান কৰিছিলে, আমাক নিমন্ত্ৰণ জনাইছিলে আৰু সেই আহ্বানত উপস্থিত উপায়ুক্ত মহোদয় থাকি আৰু আমাৰ বীৰ লাচিত সেনা থাকি আৰু আমাৰ ই ৰিক্সা ইউনিয়নৰ যি সদস্য তেওঁলোক থাকি যি আমাৰ ৰিক্সাৰ বিষয়ে যি আলোচনা কৰিলে আজি নথৈ আনন্দিত হৈছোঁ। তেওঁলোকে এটা নতুন পদক্ষেপ লৈছে, আমাৰ যি খিলঞ্জীয়া যি আমাৰ শিক্ষিত নমুনা যি ৰিক্সা চলাই আছিল তেওঁলোকৰ বাবে যি এটা পদক্ষেপ লৈছে সেইখিনি আমি নথৈ আনন্দিত হৈছোঁ। অনাগত দিনতো এনেকেই আমাৰ সমস্যাৰ ক্ষেত্ৰত উপায়ুক্ত মহোদয়ে যি আমাক সকাহ দিছে আমি বহুত সুখী হৈছোঁ। সোণাৰী নগৰ পথ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি সোণাৰীখনত যান বাহন ক্ষেত্ৰত কঠোৰ নিয়ম বলবৎ কৰাৰ পিছতে ই ৰিক্সা চালকৰ মাজত সমস্যাত ভুগিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হোৱাত এই সন্দৰ্ভত সন্থাৰ তৰফৰ পৰা বহুবাৰ চৰাইদেউ জিলা পৰিবহণ বিভাগ তথা জিলা আয়ুক্তলৈ ই ৰিক্সা সন্থাই স্মাৰক পত্ৰ প্ৰেৰণ কৰি আহিছিল। উল্লেখযোগ্য যে সোণাৰীত পৰিবহণ বিভাগ আৰু সোণাৰী পৌৰসভাই সাধাৰণ ই ৰিক্সা চলাই নিজৰ পৰিয়াল পোহপাল দি থকা চালকসকলৰ দৈনিক উপাৰ্জনত এটা পৰিয়াল পৰিচালনাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈ পৰিছে। এই বিষয়টো বিভাগীয় কৰ্তৃপক্ষৰ কাণসাৰ নাই যদিও আজি চৰাইদেউ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আলোচনাৰ মৰ্মে চালকৰ বাবে কিছু নিয়ম নীতি বা সাল সলনিৰ মাজত সকাহ প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে সভাখনত। যিহেতু সোণাৰী সমষ্টিত বহুত ই ৰিক্সা হৈ গৈছে, গতিকে আজি মানে বিশেষকৈ দুধৱাৰীটোৰ ওপৰত যান জঁটৰ সৃষ্টি হৈছে। আজি ডি চি অফিচত আমাৰ ভিডিঅ' কনফাৰেন্স হলত এখন মিটিং পতা হ'ল। আমাৰ পৌৰসভাৰ সভাপতি আহিছিলে, তাৰপিছত সকলোবিলাকে আহিছিলে, আমাৰ বীৰ সেনাপতি তেখেতসকলৰ ফালৰ পৰা আহিছিলে আৰু ই ৰিক্সাৰ ছেক্ৰেটেৰী প্ৰেচিডেণ্ট আহিছিল, আমি ডি চি ছাৰ আছিলে, এ ডি চি ছাৰ আৰু এম বি আই দ্বিতীয় মই আছিলোঁ। এইটো কাৰণে এটা ডিচিশ্যন লোৱা হ'ল যে কেনেকৈ সমাধান কৰিব পাৰি। ইয়াৰ নেক্সট পৰ্যায়ত আমি ডিচিশ্যন ল'ম আৰু ই ৰিক্সাৰ হেৰিসকলকো জনাম কি কেনেকৈ ক'ত থাকে ই ৰিক্সাবিলাক, সেইটোৱে আৰু। আজি নেক্সট আমি এখন মিটিং বহাম, সেইটোৱে। চৰাইদেউৰ পৰা অনিল সোণাৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাত টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।